পঞ্চায়তৰ নিৰ্বাচনক লৈ ইতিমধ্যে কুচকাৱাজ আৰম্ভ হৈছে বিশেষ বৈঠক অনুষ্ঠিত হৈছে কালি সন্ধিয়াৰ ভাগত আৰু কোট কোট কেনেকৈ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু পঞ্চায়তৰ নতুন খসৰাৰ কথা ইতিমধ্যে সকলোৱে গম পাইছে গতিকে পঞ্চায়তৰ খসৰা ভোটাৰ তালিকাত নিজৰ নাম আপুনি কেনেকৈ বিচাৰিব আমি সবিস্তাৰে এই মুহূৰ্তত জনাব বিচাৰিছোঁ আপডেট পঞ্চায়ত নিৰ্বাচনক লৈ কুচকাৱাজ ইতিমধ্যে আৰম্ভ হৈছে বিজেপি ইতিমধ্যে বৈঠক বহাইছে আৰু পঞ্চায়তৰ খসৰা ভোটাৰ তালিকাত নিজৰ নাম আপুনি কেনেকৈ চাব এই মুহূৰ্তত আমি ডিটেইলছত আপোনাক জনাব বিচাৰিম কেনেকৈ চাব আপুনি নিজৰ নাম আপোনাৰ ৱেবছাইট বিচাৰি চাব পাৰে আপুনি নিজৰ নামটো আৰু আপোনাৰ হাতত যদি স্মাৰ্টফোন আছে আৰু ডেটা যদি আপোনাৰ আছে ইণ্টাৰনেট যদি উপলব্ধ তেনেহ'লে নিজৰ নাম বিচাৰিব পাৰিব এই বিশেষ ৱেবছাইটটোৰ জৰিয়তে আপুনি নিজৰ নামটো বিচাৰি চাব আৰু তাৰ পাছতে ডাউনলোড কৰি ল'ব পাৰিব আপুনি পি ডি এফ ফাইলটো আৰু এই পি ডি এফ ফাইলটোত আপুনি ভোটাৰ তালিকালৈ গৈ নিজৰ নামটো তাতে আপুনি বিচাৰিলে নিশ্চিতভাৱে বিচাৰি পাব আৰু জিলা বা মহকুমা সদৰৰ নাম বাছনি কৰিব লাগিব আপুনি আৰু তাৰ লগে লগে আপুনি জিলা বা সদৰৰ নাম বাছনি কৰাৰ লগে লগে নিজৰ যিটো লিষ্টখন ওলাব সেই লিষ্টখনত জিলা পৰিষদ সমষ্টিৰ নাম বাছনি কৰিব লাগিব পৰৱৰ্তী পৰ্যায়ত তাৰ পাছতে গাঁও পঞ্চায়তৰ নাম বাছনি কৰিব লাগিব ইয়াৰ পৰৱৰ্তী পদক্ষেপত আপুনি নিজৰ নামটো বিচাৰিবলৈ সুবিধা পাব আৰু ৱাৰ্ডৰ নাম বাছনি কৰিব লাগিব অৱশ্যে আপুনি যিটো ৱাৰ্ডত বসবাস কৰে সেই ৱাৰ্ডৰ নামটো আপুনি বাছনি কৰিব লাগিব তাৰ পাছতে এখন বিশেষ লিষ্ট আহিব ভোটগ্ৰহণ কেন্দ্ৰৰ নাম বাছনি কৰিব লাগিব কোনটো ভোটগ্ৰহণ কেন্দ্ৰত আপোনাৰ কেন্দ্ৰ হয় সেই ভোটগ্ৰহণ কেন্দ্ৰটো আপুনি বাছনি কৰিব লাগিব তাৰ পাছতেই ই পি আই চি নম্বৰৰ যোগেৰে আপুনি নিজৰ নামটো বাছনি কৰিব পাৰিব নিজৰ নামটো আপুনি তেনেদৰে অনলাইনৰ জৰিয়তে বিচাৰি পাব জিলা মহকুমা সদৰৰ নাম বাছনি কৰি আপুনি কেনেকৈ ডিটেইলছত আমি এই মুহূৰ্তত বুজাব বিচাৰিছোঁ ৰাজ্যিক নিৰ্বাচন আয়োগে ইতিমধ্যে এই সন্দৰ্ভত পোষ্ট কৰিছে কেনেকৈ আপুনি নিজৰ নামটো বিচাৰি পাব ক্লিক কৰিব লাগিব আপুনি গুগলত ছাৰ্চ কৰক https://ermssec.assam.gov.in ভালদৰে মন কৰক আৰু এতিয়া ছাৰ্চ কৰক আমি দেখুৱাই আছোঁ ভালদৰে ফ'কাছ কৰক https://ermssec.assam.gov.in তাৰ পাছতে আপুনি ডাউনলোড কৰিব পাৰিব এটা পি ডি এফ আৰু পি ডি এফ ভোটাৰ তালিকাটো ডাউনলোড কৰাৰ লগে লগে বহুত ডাঙৰ যিহেতু পি ডি এফ ফাইলটো থাকিব গতিকে তাত আপুনি নিজৰ ক্ষুদ্ৰ নামটো কেনেকৈ বিচাৰিব প্ৰথমে আপুনি যাব লাগিব জিলা মহকুমা সদৰ এইটো নাম বাছনি কৰিব লাগিব প্ৰথম পৰ্যায়ত ফাৰ্ষ্ট ষ্টেপ ইংলিছতো কৰিব পাৰে যিসকলে ইংলিছত সুবিধা পায় তাৰপিছতে ছেকেণ্ড ষ্টেপত আপুনি যাব লাগিব জিলা পৰিষদ সমষ্টিৰ নাম বাছনি কৰিব লাগিব তৃতীয় পৰ্যায়ত আপুনি গাঁও পঞ্চায়তৰ নাম বাছনি কৰিব লাগিব যদিহে আপুনি গাঁৱৰ বাসিন্দা আৰু যদিহে আপুনি চহৰৰ বাসিন্দা আপুনি যদি ৱাৰ্ডত পৰে আপোনাৰ ঘৰখন তেনেহ'লে আপুনি ৱাৰ্ডৰ নামটো বাছনি কৰিব লাগিব এই দুটা ভালদৰে মন কৰিব যিসকল গাঁৱত থাকে তেওঁলোকে গাঁও পঞ্চায়ত আৰু যিসকল ৱাৰ্ডত থাকে তেওঁলোকে ৱাৰ্ডৰ নাম বাছনি কৰিব লাগিব ইয়াৰ পাছতেই ভোটগ্ৰহণ কেন্দ্ৰ যিহেতু সকলোৰে ভোটগ্ৰহণ কেন্দ্ৰ বেলেগ বেলেগ গতিকে ভোটগ্ৰহণ কেন্দ্ৰটো আপুনি বাছনি কৰিলে ইয়াৰ পাছতেই ডাউনলোড কৰিব ইয়াৰ পাছত আপোনাৰ জিলা মহকুমা সদৰৰ নামটো আপুনি বাছনি কৰিব লাগিব এইটো ছেকেণ্ড ষ্টেপ ইয়াৰ পাছতেই ই পি আই চি নম্বৰ অন্তৰ্ভুক্ত কৰক ইয়াৰ লগে লগে আপুনি সন্ধান পাব নিজৰ নামটো কাৰণ ইয়াৰ পাছত যিখন লিষ্ট ওলাব সেইখন লিষ্টত হয়তো আপোনাৰ নাম বাছনি কৰিবলৈ যথেষ্ট সহজ হ'ব এইদৰে আপুনি নিজৰ নাম বাছনি কৰিব পাৰিব আৰু পঞ্চায়তৰ যিহেতু খচৰা ভোটাৰ তালিকা সম্পূৰ্ণৰূপে এতিয়া নতুন খচৰা যিহেতু আহিলে পঞ্চায়ত নিৰ্বাচনৰ বাবে ইতিমধ্যে কুচকাৱাজ আৰম্ভ হৈছে গতিকে পৰৱৰ্তী নিৰ্বাচনৰ পূৰ্বে আপুনি নিজৰ নামটো কেনেকৈ বিচাৰিব এইটো হৈছে দীঘলীয়া প্ৰক্ৰিয়া যদি বুজি পোৱা নাই আমি পুনৰবাৰ ক'ব বিচাৰিম আপোনাৰ যদি হাতত স্মাৰ্টফোনটো আছে আৰু ইণ্টাৰনেট যদি উপলব্ধ আছে আপুনি ক্লিক কৰক এতিয়াই গুগলত যাওক গৈ https://ermssec.assam.gov.in ইয়াৰ পাছতে পি ডি এফ এটা ডাউনলোড কৰিব লাগিব ইতিমধ্যে ক'লোঁ আমি পি ডি এফ ডাউনলোডৰ পাছত জিলা মহকুমা বিচাৰিব লাগিব জিলা পৰিষদ সমষ্টিৰ নাম গাঁও পঞ্চায়ত বা ৱাৰ্ড গাঁও যিসকল গাঁৱত থাকে তেওঁলোকে গাঁও পঞ্চায়ত আৰু যিসকল ৱাৰ্ডত থাকে তেওঁলোকে ৱাৰ্ড তাৰপিছতে ভোটগ্ৰহণ কেন্দ্ৰটো আপুনি বাছনি কৰক নেক্সট আপুনি ডাউনলোড কৰিব লাগিব আকৌ তাৰপাছতে আপুনি ই পি আই চি নম্বৰৰ যোগেদি সন্ধান কৰিব লাগিব সেই নম্বৰৰ যোগেদি আপুনি প্ৰথমে জিলা মহকুমা সদৰৰ নামটো বাছনি কৰিলে আৰু ই পি আই চি নম্বৰ অন্তৰ্ভুক্ত কৰি দিয়ক আপোনাৰ নম্বৰটো ইয়াৰ পাছতে আপুনি সন্ধান কৰিলে নিজৰ নামটো এক্স ৱাই জেড বিচাৰি পাই যাব আৰু এইদৰে আপুনি নিজৰ নাম বিচাৰি পাব পাৰিব আৰু জানিব পৰা গৈছে যে দুৰ্গা পূজাৰ পাছতেই নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে আৰু পঞ্চায়ত নিৰ্বাচনৰ বাবে ইতিমধ্যে বিশেষ এখন বৈঠক বহিছে কালি তিনিচুকীয়াত এখন বিশেষ বৈঠক অনুষ্ঠিত হৈছে বুলি জানিব পৰা গৈছে আৰু জিলা বিজেপিৰ বিশেষ বৈঠকখনত এতিয়া যিহেতু দেখিবলৈ পোৱা যায় পঞ্চায়ত নিৰ্বাচনৰ এই নিৰ্বাচনটোত যথেষ্ট সংখ্যক তৃণমূল পৰ্যায়ৰ কৰ্মীৰ যথেষ্ট ভূমিকা থাকে গতিকে গাঁওসমূহত বা ৱাৰ্ডসমূহত যিটো নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে সেই নিৰ্বাচনৰ বাবে বহু
কুসকাওয়া ইতিমধ্যে আরম্ভ হৈছে আৰু তাৰ পূৰ্বে আমি জনায় আছো কেনেকৈ আপুনি নিজৰ নামটো বাছনি কৰিব পাৰিব আৰু যিটো ৱেবছাইটৰ লিংক আমি উল্লেখ কৰিছো সেই লিংকটোত গৈ আপুনি পিডিএফ ডাউনলোড কৰক আৰু নিজৰ নামটো বিচাৰি লওক।